নমস্কার বন্ধুসকল, স্বাগতম জানালো সিম্পলি আসামিজলৈ। মই অনিমেষে আকৌ এবাৰ আজি মই উপস্থিত আছো গুৰগাঁৱত, হাৰিয়ানা ষ্টেটৰ গুৰগাঁৱত আছো। গতিকে আপোনালোকক মই দেখুৱাবলৈ লৈ আহিছোঁ এটা বৰ ধুনীয়া জেগা, প্লেচেছটো ভিজিট নিয়েৰ মি মাৰোঁতে এই জেগাটো ওলালে। এই জেগাটোৰ নাম হৈছে কিংডম অফ ড্ৰিমছ। চাওক ইমান ধুনীয়া পিছফাললৈ মোৰ, গতিকে আপোনালোকক এই জেগাটো দেখুৱাম। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিতৰত গৈ দেখুৱাই আছোঁ মই কি কি আছে। বাহ, বিৰাট ধুনীয়া জেগা। এইফালে এটা উট আছে, বিৰাট ধুনীয়াকৈ সজাই থৈছে চক উটটো। আৰু ইয়াত এইটো চক এইখিনি কেনেকুৱা ধুনীয়াকৈ ৰাখিছে, গতিকে আগবাঢ়ো কি কি আছে চাওঁ। এইফাললৈ এণ্ট্ৰি কৰিব লাগিব চাগে, ইয়াত টিকেট কাটিব লাগিব নেকি। টিকেটটো এইফালে কাটি ল'ম। এফালে চোৱা কেঁচুৱা মানে সৰু ল'ৰা ছোৱালী খেলিবলৈ ধুনীয়াকৈ এখন সৰু পাৰ্ক আছে, আৰু এফালেদি এণ্ট্ৰি কৰে। কিন্তু টিকেটিংটো ইয়াত হ'ব চাগে, গতিকে টিকেটত ইয়াত কি কি আছে আপোনালোকক দেখুৱাইছোঁ। কালচাৰ গলি বুলি এটা আছে, ইয়াত 250 ৰিজিনেল ডিছেজ, 11 ষ্টেট পেভিলিয়ন, 6 লাইভ কিটচেন কাউণ্টাৰ্ছ আছে। আৰু ইয়াত এইটো এটা লাইভ শ্ব' হয়, ইয়াত শ্ব'বিলাকৰ দাম যথেষ্ট বেছি, 3199 আৰু মিনিমাম দাম 1599ৰ পৰা আৰম্ভ হৈছে। গতিকে এই শ্ব'বিলাক চালেও ভিতৰত কিন্তু ৰেকৰ্ড কৰিব নিদিয়ে মোক, মোৰ লগৰ এজনে ক'লে। আৰু এইটো হৈছে জুমৰু, গতিকে চাই লওঁ ভিতৰত কি কি আছে। প্ৰথমে টিকেটটো কৰি লওঁ এইফালে, ইয়াত টিকেট কৰিবলৈ টিকেটিং কাউণ্টাৰ হয় এইটো, ঠিক আছে। এবাৰ টিকেটটো কৰি লৈছোঁ। চ' এণ্ট্ৰি ফিজ 600 ৰুপিজ, অনলি এণ্ট্ৰি ফিজৰ কাৰণে 600 ৰুপিজ লয়। আৰু এনেকুৱা এখন কাৰ্ড দিয়ে, এই কাৰ্ডখনত 600 ৰুপিজ তেওঁলোকৰ প্ৰিপেইড হৈ আছে, মানে ইয়াত 600 ৰুপিজ সোমাই আছে। মই ভিতৰত গৈ পেলাই 600 ৰুপিজৰ কিবা বস্তু খাব পাৰিম বা কিবা ইউজ কৰিব পাৰিম, ভিতৰত গ'লে গম পাম কিহত ইউজ কৰিব পাৰিম, বিশেষকৈ খাব পাৰিম বুলি কৈছে। আৰু এইফালে চাওক এইটো এণ্ট্ৰেঞ্চটো, এণ্ট্ৰেঞ্চটো কি ধুনীয়া হৈ আছে। এইফালেদি এণ্ট্ৰি কৰিব লাগিব, বিৰাট ধুনীয়া জেগা এণ্ট্ৰেঞ্চটো, গতিকে ভিতৰত গৈ চাওঁ। ইয়াতে বাহিৰতে ইমান ধুনীয়া লাগিছে, গতিকে ভিতৰতো বিৰাট ধুনীয়া হ'ব লাগে মই ভাবিছোঁ। আৰু ব'লক ভিতৰলৈ গৈ চাওঁ। গতিকে ভিতৰলৈ সোমাই আহিলোঁ, এইফালে পিছফালে এখন দৰ্জাইদি এইফালে এফালে, আৰু এইটো চাওক মোৰ পিছফালে লিখা আছে কিংডম অফ ড্ৰিমছ। সঁচাকৈ এটা একদম বিৰাট ধুনীয়া, আপোনালোকে এতিয়া দেখিব পিছফালে কি ধুনীয়া জেগা। এইটো চাওক কি ধুনীয়াকৈ ইয়াৰ এণ্ট্ৰেঞ্চটো, গতিকে আৰু পিছফাললৈ টাইমটো মোৰ বিৰাট ভাল হৈছে, জাষ্ট আন্ধাৰ হ'ব হৈছে আৰু লাইটিং ষ্টাৰ্ট হৈছে, গতিকে দিনত অহা তেনেকৈ লাইটিঙৰ যিখিনি মজা সেইখিনি ল'ব নোৱাৰিলোহেঁতেন। চব কি ধুনীয়াকৈ লাইটিং কৰি থোৱা আছে, গতিকে মই ফেচ কেমটো বন্ধ কৰোঁ এতিয়া, নিজৰ মুখখন দেখুৱাই দেখুৱাই আপোনালোকক বৰ কৰি নাথাকোঁ। বেক কেমেৰাটো অন কৰি আপোনালোকক জেগাখিনি দেখাই আছোঁ, ব'লক। তাত এটা কালচাৰেল ডেন্স আৰম্ভ হ'বলৈ লৈছে, গতিকে ডেন্সটো চাওঁ ব'লক আমি। বঢ়িয়া লাগিব যেন লাগিছে, ভাংৰা হ'ব যেন লাগিছে, মানে কি বেলেগ নাই, ভাংৰাই হ'ব। এবাৰ চাই নহ'ব কি হয় তাত। চাই ওলাই আহিলোঁ, এটা শ্ব', বহুত ডেন্সাৰে একেলগে নাচে, বিৰাট ধুনীয়াকৈ এক্টিং কৰে, জমি জমাই, মানে বিৰাট ভাল লাগিলে চাই পেলাই। কিন্তু ভিতৰত ৰেকৰ্ডিং কৰিবলৈ নিদিয়ে, গতিকে আপোনালোকক সেইখিনি জেগা দেখাব নোৱাৰিলোঁ। গতিকে বন্ধুসকল, ইয়াত দুখন লাইভ থিয়েটাৰ আছে, এইখন এখন লাইভ থিয়েটাৰ আছে, আৰু ইয়াৰ পিছফালে এখন লাইভ থিয়েটাৰ আছে। দুখন জেগাতে টাইমে টাইমে থিয়েটাৰ চলি থাকে, আপোনালোকে যদি চাব বিচাৰে তেতিয়া বেলেগে অলপ পইচা খৰচ কৰিব লাগে, মিনিমাম 1500 খৰচা আছে ইয়াত। গতিকে এই দুটাৰ বাহিৰে আৰু এইফালে যিটো আপোনাৰ এটা বিল্ডিং আছে, এই বিল্ডিংটো ইয়াত আছে আপোনাৰ কালচাৰেল গলি, কালচাৰেল গলি বুলি আছে, বিভিন্ন
চিটিৰ কালচাৰখিনি দেখুওৱা আছে লগতে খোৱা বস্তু পাই বুলি শুনিছোঁ গতিকে তাৰ ভিতৰলৈ গৈ চাওঁ এতিয়া কালচাৰেল গলি এইটো হৈ গ'ল কালচাৰেল গলি ইয়াত ধুনীয়া দাৰুৱাজন ৰখি আছে গতিকে ভিতৰত গৈ চাওঁ আপোনালোকক দেখাব চেষ্টা কৰিম এই কালচাৰেল গলিটোত কি কি আছে ৱাও কি ধুনীয়া যেন দিনে লাগিছে ওপৰ চৰ আকাশখন চক না আকাশৰ দৰে এটা চাদ বনাই থৈছে গতিকে ইমান ধুনীয়া লাগিছে আৰু ভিতৰত চক এইফালে আছে দামং মানে ইয়াত কি আছে ভিতৰত গ'লে গম পাম এখন বাৰ হ'ব যেন লাগিছে আৰু বাকী ইয়াত পঞ্জাৱী ধাবা গতিকে ইয়াত মই শুনিছিলোঁ লগৰ এজনৰ পৰা যে ইয়াত বিভিন্ন চিটিবিলাকৰ বনাই থোৱা হৈছে চিটিবিলাকৰ এটা এটা অঞ্চল আছে মানে ইয়াত এটা এটা জেগা দিয়া আছে তেওঁলোকে তাত তেওঁলোকৰ খানা প্লাছ তেওঁলোকৰ কালচাৰখিনি দেখুৱাব চেষ্টা কৰিছে ইয়াত চক এখন সঁচাকৈ অৰিজিনেল ট্ৰাক ইয়াত ৰাখি দিছে এখন ৰিক্সা আছে গতিকে এইটো হৈ গ'ল পঞ্জাৱী ধাবা আৰু ইয়াত বহুত ডাঙৰ এটা ছিটিং এৰিয়া আছে আপোনালোকে খানাখিনি লৈ পেলাই ইয়াত খাব পাৰিব গতিকে মই আগবাঢ়োঁ আৰু নেক্সট কি আছে চাওঁ কোনখন চিটিৰ চিম্বলাইজ কৰিছে তেওঁলোকে এইখন ৰাজস্থানক দেখুৱাইছে ৰাজস্থানৰ বিভিন্ন ৰাজপ্ৰসাদবিলাক চব ইমান ধুনীয়াকৈ ৰাখিছে ইয়াত বিৰাট ধুনীয়া লাগিছে এফালেদি এণ্ট্ৰেঞ্চো আছে আপুনি ইয়াত খানা ল'ব পাৰে এইফালে ৰাজস্থানী এটা ডেন্সৰ প্ৰতিকৃতি ৰাখিছে চক ইমান ধুনীয়াকৈ ব'লক আগলৈ যাওঁ আগত কি আছে চাওঁ এইটো এৰিয়া চক এইটো মুম্বাই চেণ্ট্ৰেল আগাৰ ষ্টেচনটো দেখাইছে নেকি আৰু ওপৰত চক এটা চিনেমা হলৰ নিচিনাকৈ পুৰণা চিনেমাৰ মোগলে আজম গন এইবিলাক দিল বালে দুলঙীয়ালৈ যায়গৈ এই এটা চিনেমা হল নিচিনাকৈ দেখুওৱা হৈছে এইটো মুম্বাইক তেওঁলোকে দেখুৱাইছে আৰু এইফালে যদি আগলৈ যাওঁ এইটো এখন মুম্বাই লোকেলৰ এটা চিম্বলাইজ কৰা হৈছে মুম্বাই লোকেল ট্ৰেইন যিটো মুম্বাইৰ মেইন হাৰ্ট হয় আৰু ইয়াত ধুনীয়া জেগা আৰু ইয়াত ভিতৰলৈ চক এটা মুম্বাই ষ্টল এখন আছে মুম্বাইত যি যি বস্তু পাই ধৰক সেইখিনি ষ্টল এখন আছে সেইখন হৈ গ'ল কৰ্ণাটকা কৰ্ণাটকাক দেখুওৱা হৈছে এইটো কৰ্ণাটকাৰ এটা স্থাপত্য শিল্প ইয়াত শ্ব' কৰা হৈছে ইমান বিশেষ আইডিয়া নাই কি শ্ব' কৰিছে কিন্তু ষ্ট্ৰাকচাৰটো বিৰাট ধুনীয়া লাগিছে অলপ আগত যাওঁ আৰু কি আছে চাওঁ এইটো হৈ গ'ল হায়দৰাবাদৰ এটা চিম্বলেজ হায়দৰাবাদ হায়দৰাবাদত কি কি পায় কি কি খোৱা বস্তু আছে সেইখিনি ইয়াত দেখুওৱা হৈছে সঁচাকৈ এটা ধুনীয়া পৰিৱেশ এইখিনি হৈ গ'ল কেৰেলা কেৰেলাৰ এখন নাৱৰ প্ৰতিকৃতি ইয়াত শ্ব' কৰা হৈছে কেৰেলাৰ নদীত যেনেকৈ ব'ট হাউচ থাকে তেনেকৈ ইয়াত এখন ব'ট হাউচৰ সৃষ্টি কৰিবলৈ চেষ্টা কৰা হৈছে এফালে চক সেইটো আগত ব'ট হাউচৰ আগটো আছে গতিকে এটা ব'ট হাউচৰ চিম্বলাইজ কৰিছে ইয়াত কেৰেলাখনক আৰু আগত চাওঁ কি আছে এইটো হৈ গ'ল চেন্নাই এখন চিটি চেন্নাইক চিম্বলাইজ কৰা প্ৰতিকৃতিটো চক এখন চেন্নাই এইটো হৈ গ'ল লক্ষ্ণৌ লক্ষ্ণৌ চহৰখনক দেখুওৱা হৈছে বিৰাট ধুনীয়াকৈ ইয়াতো এখন মুম্বাইৰ দৰে ভিতৰত ষ্টল আছে লক্ষ্ণৌ কাপোৰ কানি কিবা কিবি পায় আৰু ওপৰলৈ চালে যেন লাগে দিনহে একচুৱেলি এখন আকাশৰ দৰে বনাই থোৱা হৈছে নীল আকাশৰ দৰে সেইটো হৈছে লক্ষ্ণৌ ইয়ে হ' গেয়া এম পি মানে মধ্যপ্ৰদেশ গতিকে মধ্যপ্ৰদেশখন কেনেকৈ দেখুৱাইছে আপোনালোকক দেখুৱাইছোঁ ইয়াৰ চিম্বলাইজেশ্যনটো এখন মধ্যপ্ৰদেশ মধ্যপ্ৰদেশৰ চিম্বলাইজেশ্যন চব মধ্যপ্ৰদেশ ঠিক আছে আৰু আগত চাওঁ এইখন দেখাইছে ছিকিম ছিকিমৰ কিছুমান শৈলী দেখুওৱা হৈছে ইয়াত ছিকিমৰ মেক্সিমাম মানুহ বুদ্ধিষ্ট হয় গতিকে এটা বুদ্ধ মঠৰ চিম্বলাইজেশ্যন কৰা হৈছে ইয়াত এইটো চক বুদ্ধৰ এই ঘূৰাব পাৰি যে সেইটো হয় গতিকে আগবাঢ়োঁ আগত এইটো কি দেখাইছে আৰে আছাম বে আৰে আছাম মই ভবা নাছিলোঁ আছাম দেখাব বুলি মই ওচৰৰ পৰা দেখুৱাওঁগৈ আছামখন গতিকে এখন আঁহত পাতত লিখিছে আছাম বুলি গতিকে আছাম হয় এখন আছামৰ এটা পুৰণি দিনৰ ঘৰৰ
প্ৰতিকৃতি ইয়াত দেখুওৱা হৈছে বিৰাতে ভাল লাগিলে এই জেগাত আহি পেলাই মই প্ৰথমতে একচুৱেলি এফালৰ পৰাই ষ্টাৰ্ট কৰিব লাগিছিলে ইয়াত মই ভুল হৈ গ'ল আসামখন একেবাৰে লাষ্টত দেখালোঁ পিছত লাষ্টত দেখুৱাৰ কাৰণে ভালেই হ'ল আৰু লাষ্টত দেখিলোঁ এটা বেলেগ ধৰণৰ মনোভাৱ মনোভাৱ আহিছে এই গুৰগাঁৱত থাকি অসমৰ এটা অনুভূতি চক এখন আসামখন কেনেকৈ দেখুওৱা হৈছে সেইটোৰ ওপৰলৈ এটা পৌৰাণ্য ঘৰৰ আহি বনোৱা হৈছে গতিকে আসামত মই সোমাই চাওঁ আসামত কিনো পায় ইয়াত চাওঁগৈ আসামত আপোনালোকে কি পাই দেখিছেনে এইকেইটা এইকেইটা ম'ম' গতিকে এনেকৈ কি বুলি আসামত ম'ম' মেনু লগাইছে গম নাপাওঁ গতিকে আসামৰ একো নাই বাৰু হাঁহি উঠিলে কথাটো অসমত ম'ম' পায় বুলি দেখুৱাৰ কাৰণে বাৰু যি হওক এটা ষ্ট্ৰাকচাৰ বনাইছে সেইকাৰণে ভাল লাগিলে ঠিক আছে আৰু ওপৰত গৈ চাওঁ ফাৰ্ষ্ট ফ্ল'ৰত কি কি আছে গতিকে অসমৰ যিটো হেৰি আছিলে তাৰ ওপৰলৈ আহিছোঁ ইয়াত এটা খেৰীঘৰৰ নিচিনা দৃশ্য দেখাইছে বাহিৰৰ পৰা যিটো চাইছিলোঁ আমি ঠিকে আছে ভাল লাগিলে এটা খেৰীঘৰৰ ছালখন যেনেকৈ খেৰীঘৰ বনায় তেনেকুৱা এটা চিম্বলাইজ কৰিছে ব'লক আগবাঢ়ি যাওঁ এইটো ভিতৰৰ এৰিয়াটো ভিতৰৰ এৰিয়াত চাওক ওপৰৰ পৰা এটা দৃশ্য দেখাইছোঁ ভিতৰটো কেনেকুৱা হৈছে বাৰু আগবাঢ়োঁ আৰু কি কি আছে বহুত কিবা কিবি মানে কালচাৰেল বস্তু আছে বুলিয়ে ক'ব লাগিব ইয়াত বেলেগ বস্তু নাই গতিকে এবাৰ চাই লওঁ কি কি আছে কি কি নাই গতিকে সকলোবোৰ বস্তু দেখুৱাই থাকিলে আপোনালোকে ব'ৰ হৈ যাব গতিকে সকলোবিলাক নেদেখাওঁ যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম গতিকে সেইবিলাক কিবা কিবি আছে চাই লওঁ আৰু আগবাঢ়ি পেলাই ফাৰ্ষ্ট ফ্ল'ৰৰ ওপৰৰ পৰা এটা ভিউ দেখুৱাওঁ আপোনালোকক চক এই ভিউটো এইফাললৈ এইটো ভিউ সঁচাকৈ বিৰাট ধুনীয়া পৰিৱেশ সেইফাললৈ গৈ চাওঁ সেইফাললৈ চাওঁ তাত কি আছে নাই ব'লক বন্ধুসকল এয়া আছিল কিংডম অফ ড্ৰিমছ গুৰগাঁৱত আহি পেলাই অসমৰো এটা আভাস পালোঁ বিৰাট ভাল লাগিলে তাৰোপৰি ধুনীয়া ইমান ধুনীয়া ষ্ট্ৰাকচাৰ বনাইছে সঁচাকৈ আৰু নিজৰ কালচাৰখিনি বহুত ধুনীয়াকৈ প্ৰম'ট কৰিছে বহুত ভাল লাগিলে যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে মই এতিয়া দেলহিৰ ওচৰৰ গুৰগাঁৱৰ পৰা আপোনালোকক জনাইছোঁ জয় আই অসম।